সবলকে থাকো যেটা ফাইনাল আমি টেপটো দিম এই যে পোস্টটো দিম হেতু আমি গানৰ ফালে মানে দিম তাহলে স্যার এটা কি হৈছে अराउंड 60-70% দুটা ফিল্টার রাখিব দুটা পা এটা হৈছিলে দুটা মিলি পেলে ইয়াতে ফিল্টার আছে খালি ইয়াৰ পারপাসটো হ'ল কথা যিখিনি আমাৰ সাসপেন্ডেড পার্টিকুল থাকে তাহলে কি গ্যাপ থাকে পানী যিহেতু 28,000 যিহেতু প্ৰায় আমাৰ 12টা পঞ্চায়তৰ জনসাধাৰণে পৰিয়ালে পাব গতিকে বাকী বিকল হৈ থকাবোৰ এতিয়া সেইটোৰ লগত কথা নাই কাৰণ কিয় সেইটো আমি নতুনকৈ ৰেট্ৰফিটিং নকৰোঁ অন্য ঠাইত যিবোৰ এনেকুৱা মেগা প্ৰজেক্ট নাই মেগা প্ৰজেক্ট নথকা বিকল হোৱা যিসমূহ আঁচনি আছে সেইবোৰ আমি কাৰ্যক্ষম কৰি তুলিছোঁ এই য'ত মেগা প্ৰজেক্ট আছে তাত আৰু সেইবোৰ কাৰ্যক্ষম আমি কৰা পৰিকল্পনা কৰা নাই গতিকে সেইবোৰ তেনেকৈ থাকিব আগন্তুক দিনত ভৱিষ্যতত যদি কিবা পৰিকল্পনা থাকে আমি চাম কিন্তু এতিয়ালৈ জে জে এমৰ আণ্ডাৰত মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই যিহেতু কৈছে যে প্ৰায় 63 লাখ পৰিয়ালক পানী যোগান দিব লাগিব গতিকে কোনো এঘৰ পৰিয়ালে পানী নোপোৱাকৈ নাথাকিব ইয়াৰে এই 28,000ত ক'ৰবাত লেপটপ যদি থাকে সেইটোও আমি দিয়াৰ কাৰণে দায়বদ্ধ গতিকে আৰু এইটোৰ কাৰণে আমাৰ নতুনকৈ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া মুখ্যমন্ত্ৰী হোৱাৰ পিছত প্ৰতি মাহে ৰিভিউ কৰি আছে আমি আমাৰ বিভাগৰ লগতে এতিয়া DCসকলে এক্টিভলি তেওঁলোকে কাম কৰি আছে জিলা প্ৰশাসনে এক্টিভলি কাম কৰি আছে পঞ্চায়তসমূহৰ তেওঁলোকেও ইতিমধ্যে আমি এইটো ষ্টিমৰ যেনিবা বেলেগ 5টা বছৰ এওঁলোকে মেইনটেনেঞ্চ কৰিব বাকী যিসমূহ আছে সেইসমূহত আমাৰ পানী সমিতি গঠন কৰাৰ কাৰণে উপভোক্তা সমিতি গঠন কৰাৰ কাৰণে পঞ্চায়তক আমি দায়িত্ব অৰ্পণ কৰিছোঁ আৰু তেওঁলোকক সেইটো মেইনটেনেঞ্চ কৰাৰ কাৰণে আমাৰ যিটো 15 ফাইনেন্সৰ জৰিয়তে টাইট ফাণ্ডৰ পৰা তেওঁলোককো আমি তাত কিছু আৰ্থিক বৰঙণি দিয়াৰ কাৰণেও আমি চিন্তা কৰিছোঁ ছাৰ ইয়াতে কিছু অস্থায়ী কৰ্মচাৰী নিয়োগ কৰা হৈছিলে প্ৰথমতে আৰু আজিৰ পৰা ধৰি লওক প্ৰায় 2-3 বছৰ আগতে ধনো কিছু সংগ্ৰহ কৰা হৈছিলে কানেকশ্যনটোৰ কাৰণে তো সেই কৰ্মচাৰীখিনি কি হ'ব বা ছাৰ অস্থায়ী কৰ্মচাৰী নিযুক্ত কৰা বুলি নিযুক্ত কৰা হোৱা নাছিলে আমাৰ যিমান কিছুমান দুটা বিষয় আছে এটা বিষয় আছে যে লেণ্ড মানে ডোনাৰ লেণ্ড ডোনাৰসকলৰ পৰিয়ালৰ মানুহে হয়তো তেওঁলোকে কোনোবাই কৈছিলে চাকৰি দিম বুলি কৈছিলে সেইটোৰ আশাতে তেওঁলোকে বহুতে কাম কৰিছে